বন্ধু অকল এছাম ডাইৰ ৰিক্ৰুইটমেণ্ট গেটফ'ৰ ভাবা যি অষ্টম শ্ৰেণীৰ গেটফ'ৰ ভাবে অনুষ্ঠিত হৈছে, তাৰে কিছু কেণ্ডিডেটে আমালৈ কিছু তেওঁলোকক সোধা কুৱেশ্যন আমালৈ পঠিয়াইছে আৰু মই যি ভিডিঅ' আপলোড কৰি থাকোঁ তাৰ পৰা যথেষ্ট তেওঁলোকৰ কমেণ্ট পৰিছে। তেওঁ সুধিছে, তোমাৰ ঘৰ ক'ত, ক'ত ঘৰ, কি কৰা? ছেম কুৱেশ্যন ময়ো বন্ধুসকলক প্ৰায়ে দি থাকোঁ। ফাৰ্ষ্ট আহোম কিংডম চুকাফা, লাষ্ট আহোম কিং। লাষ্ট আহোম কিং বুলি ক'লে পুৰন্দৰ সিংহ হয় আৰু লাষ্ট শেষ আহোমৰ শেষৰজন স্বাধীন ৰজা হ'ল চন্দ্ৰকান্ত সিংহ। মনত ৰাখিব বন্ধুসকল। তেওঁক 4 নম্বৰ সুধিছে, তলে শিৱ মন্দিৰ ইন আছাম। তেওঁ ধুনীয়াকৈ কৈ দিছে শিৱ এইটো শিৱদৌল হ'ব আৰু শিৱসিংহ নিৰ্মাণ কৰিছিলে। 5 নম্বৰত তেওঁ সুধিছে, স্পেলিং ইণ্টাৰভিউ ৱৰ্ড। ইণ্টাৰভিউ যি অনুষ্ঠিত হৈ আছে সেই ইণ্টাৰভিউ ৱৰ্ডটো তেওঁক ধুনীয়াকৈ ক'ব দিছে। স্পেলিং কমিশ্যন ৱৰ্ড, এই কমিশ্যন ৱৰ্ডটো তেওঁ ইংলিছতে সুধিছে। নেম টু মেইন কাল্টিভেট ক্ৰপছ ইন আছাম। তেওঁ আৰু এটা কুৱেশ্যন সুধিছে, এছাম ফেমাছ ইন হুইচ ক্ৰপছ ৱৰ্ল্ড ৱাইড টি। 9 নম্বৰত সুধিছে, 10% অফ 165 ৰুপি, 165 টকাৰ 10% ওলালে কিমান হ'ব? তেওঁ ধুনীয়াকৈ কৰিছে, 16.5 ৰুপিজ হ'ব। হোৱেন এছাম একুইট ছাইন, এছাম একুইট কেতিয়া ছাইন কৰিছিল? 1985 চনৰ 15 আগষ্টত এছাম একুইট ছাইন হৈছিলে আৰু তেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে ৰাজীৱ গান্ধী। অসম চুক্তি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল এই বুলি ক'লে কি ক'ব বন্ধুসকল? অসম ছাত্ৰ সন্থা আৰু ভাৰত চৰকাৰৰ মাজত স্বাক্ষৰিত হৈছিলে। বন্ধুসকল, ময়ো কিছু আপোনালোকৰ মাজলৈ প্ৰায় কমন ভাইভাগ কুৱেশ্যন কেইটামান দাঙি ধৰিছোঁ যে তোমাৰ পৰিচয়টো ভালদৰে কোৱা। প্ৰায় এইটো কুৱেশ্যন প্ৰায় কমন হয়, তুমি বৰ্তমান কি কৰি আছা বা তোমাৰ ঘৰ ক'ত, তোমাৰ দেউতাই কি কৰে। একদম বন্ধুসকল, কোনো ধৰণৰ তেওঁলোকে হেৰেচমেণ্ট কৰা নাই। তেওঁলোকৰ মাজত এটা বন্ধুত্ব গঢ়ি তুলিব আপোনালোকে। তোমাৰ দেউতাই কি কৰে, তোমাৰ ভাইটি ভণ্টি কিমান পঢ়ি আছে, এইটো কুৱেশ্যন 10 পাছতো সুধিছে বন্ধুসকল। এই কুৱেশ্যনটো 10 পাছতো সুধিছে। তেওঁলোকৰ মাজত মই এটাই কথা ক'ম আপোনালোকক, তেওঁলোকৰ মাজত যি ভাষাৰ এটা সম্বন্ধ গঢ়ি তোলে সেইটো তেওঁলোকে চায়। কুৱেশ্যন পাৰিবই লাগিব যে তেনেকুৱা কোনো কথা নাই। তুমি ঘৰৰ কাম কৰা নাই, এই কুৱেশ্যনটো পাই সোধে। তুমি এনেকৈ সুধিব পাৰে, তোমাৰ ঘৰৰ কাম কৰা নাই? ছাৰ নকৰোঁ, এনেকৈ ক'ব পাৰে, বা কৰোঁ, যদি কৰা কোনখিনি হেল্প কৰা, তুমি কঠীয়া তোলানে, বা এনেকুৱা বাৰিষাৰ সময়ত তুমি কঠীয়া তোলানে, বা আঘোণ মাহত তুমি ধান কটানে, এই এনেধৰণৰ কুৱেশ্যন সুধিব। কাৰণ মই অলপ আগত কৈছোঁ যে তেওঁলোকৰ মাজত এটা ভাষান্তৰ, এটা তেওঁলোকৰ মাজত যি এটা ফ্ৰেণ্ডশ্বিপ, এই ব্যৱহাৰটো তেওঁলোকে চায়। আৰু প্ৰায় এইটো কমন কুৱেশ্যন হয়, নিজৰ ডিষ্ট্ৰিক্টৰ ওপৰত প্ৰায় সুধিছে, নিজৰ ডিষ্ট্ৰিক্টৰ সদৰ সুধিছে, ৰেভিনিউ অফিচ ক'ত আছে, এই কুৱেশ্যনটো কমন হয়, জানিবই লাগিব। নিজৰ জিলাৰ ডি চি নাম, এছ পি নাম, বা বৰ্তমান যি অসমৰ ডি চি পিজন সলনি হ'ল তেওঁৰ ওপৰতো কুৱেশ্যন হ'ব পাৰে, কাৰেণ্ট এফেয়াৰ্ছ হ'ব পাৰে, জি পি সিং ছাৰ, এম এল এ গৰাকীৰ নাম, বা তোমালোকৰ ডিষ্ট্ৰিক্টত কিমানটা এম এল এ সমষ্টি আছে, এই কুৱেশ্যনখিনি জানিব লাগিব। নেক্সট, নিজৰ জিলাৰ বুৰঞ্জীভূষিত ঠাইৰ নাম। যদি তুমি বুৰঞ্জীভূষিত ঠাইৰ এলেকাৰ হয় বা সেই ডিষ্ট্ৰিক্টখন হয় তেতিয়া তুমি ভালদৰে কৈ দিয়া। যদি শিৱসাগৰ ডিষ্ট্ৰিক্টত হয়, যদি শিৱসাগৰ ধুনীয়া ধুনীয়া বুৰঞ্জী আছে, বুৰঞ্জীভূষিত ঠাই আছে, তাৰ ওপৰত তুমি কৈ ক'ব লাগিব বা অলপ পঢ়ি যাব। পথৰুঘাটৰ বিদ্যুৎ কোনখন জিলাত হৈছে আৰু কেতিয়া হৈছে আৰু কিমান জানুৱাৰী মাহৰ কোনটো তাৰিখে পালন কৰা হয়? 28 জানুৱাৰীত পালন কৰা হয়, 1894 চনত পথৰুঘাটৰ বিদ্যুৎ হৈছিলে। 9 নম্বৰ, পানীপথৰ প্ৰথম যুদ্ধ কেতিয়া আছিল? 1526 চনত পানীপথৰ প্ৰথম যুদ্ধ হৈছিল বাবৰ। 10 নম্বৰ, ডাচ বংশৰ প্ৰতিষ্ঠাপক কোন? কুতুবুদ্দিন আইবাক হ'ল ডাচ বংশৰ প্ৰতিষ্ঠাপক। বা ইংলিছত সুধিব পাৰে যে হোৱা স্লেভ ডাইনেষ্টি ইষ্টাব্লাইজ, এনেকৈও সুধিব পাৰে স্লেভ ডাইনেষ্টি, তেতিয়া কুতুবুদ্দিন আইবাক বুলি ধুনীয়াকৈ কৈ দিব বন্ধুসকল। আৰু এজন কেণ্ডিডেটে আমালৈ পঠিয়াইছে যে তেওঁ কৈছে, মোক এনেদৰে সুধিছে, প্ৰায় ছেম কুৱেশ্যন বন্ধুসকল, মই যেনেদৰে আপোনালোকক ভিডিঅ' আগবঢ়াওঁ ঠিক তেনেদৰে আপোনালোকক দাঙি ধৰা হৈছে। তোমাৰ কি নামটো সুধিছে,
ক'ৰ পৰা আহিছা, ডিগ্ৰী কিয় নকৰিলা বা কিয় নপঢ়িলা, এই কুৱেশ্যনটো সুধিছে। কামৰূপ মেট্ৰ'ৰ কি কি ঠাই আছে, মই বহুত ভিডিঅ'তো কৈছোঁ যে কামৰূপ মেট্ৰ'ত কিমান কি কি ঠাই উল্লেখযোগ্য ঠাই আছে, যে নীলাচল পাহাৰত কামাখ্যা মন্দিৰ আছে, ভস্মাচল পাহাৰত উমানন্দ মন্দিৰ আছে, উমানন্দ মন্দিৰ কোনে প্ৰতিষ্ঠা কৰিছিল, গদাধৰ সিংহই কিমান চনত, 1694 চনত। ৰিলায়েন্সৰ বিষয়ে সুধিলে, যিহেতু মই ৰিলায়েন্সত জব কৰোঁ আৰু তেওঁ ৰিলায়েন্সত জব কৰে কাৰণে তেওঁ ৰিলায়েন্সৰ বিষয়ে সুধিলে, বেলেগ সোধা নাই, এইখিনি কৈ এটা এনচাৰ পৰা জানিলোঁ। মোৰ অলপ কনফিডেন্স কম হৈ গৈছিল আৰু তেওঁ এটা কনফিডেন্স কম হৈ গৈছিল বুলি কৈছে। আৰু এনচাৰ দিওঁতে ৰখি গৈছিল তেওঁ, বন্ধুসকল আৰু এটা কুৱেশ্যন সুধিব পাৰে যে এইচ এছ মেট্ৰিক ক'ৰ পৰা পাছ কৰিছা, কেতিয়া পাছ কৰিছা, কিমান চনত পাছ কৰিছা, এই কুৱেশ্যনটো সুধিছে। এই মই তলত লিখিয়ে দিছোঁ 2 নম্বৰত, আপুনি বৰ্তমান কি কৰিছা, এই কুৱেশ্যনটো পাই সুধিছে। পি ডব্লিউ ডি কেণ্ডিডেটসকলক ফেমিলিৰ কথা সুধিছে কাৰণ তেওঁলোক যিহেতু অলপমান শাৰীৰিকভাৱে অসুস্থ, তেওঁলোকক বহুত প্ৰেছাৰ নিদিয়েই, আৰু যিহেতু 5 মাৰ্কছৰ হয়, খুব ফ্ৰেণ্ডলি তেওঁলোকে সুধিছে পিয়ন এজনৰ দায়িত্ব কি, বা এজন চকীদাৰ হ'বলৈ কি কি যোগ্যতা থাকিব লাগিব, বা তুমি জবটো পালে তুমি কৰিবানে, এনেকুৱা কুৱেশ্যন সুধিছে। কাষ্ট ৱাইজ কেণ্ডিডেট এজনৰ এপ্লাই কৰিব পৰা সৰ্বোচ্চ বয়স কিমান, যে ও বি চি হ'লে কিমান বয়স ৰিলেক্সেশ্যন থাকে, বা এজন জেনেৰেলৰ কিমান থাকে, 18 বছৰৰ পৰা 40 বছৰলৈ মাজত, সেইখিনি জেনেৰেল বুলি ধৰা হয়। তাৰপিছত এছ চি এছ টিৰ কাৰণে কিমান থাকিব, এছ টি হিলছৰ কাৰণে, এনেধৰণৰ কুৱেশ্যন চাব। বন্ধুসকল আৰু এজন কেণ্ডিডেটে আমালৈ পঠিয়াইছিলে, ডি চি অফ ডিমা হাছাও, তেওঁ ডিমা হাছাও আছিলে, সেইটো কথা সুধিছে, বা ডিমা হাছাও জিলাৰ সদৰ ঠাই কি। টোটেল ষ্টেট, অসমত কিমানখন বৰ্তমান ষ্টেট আছে, 31খন, যিহেতু 4খন কমালে। লাৰ্জেষ্ট ষ্টেট, অসমৰ কোনখন জিলা আটাইতকৈ ডাঙৰ, কাৰ্বি আংলং। কেপিটেল, অসমৰ কেপিটেল হ'ল দিছপুৰ। স্মলেষ্ট ষ্টেট, দক্ষিণ শালমৰা মানকাছাৰ, যিহেতু বজালী আছিলে কিন্তু বজালীখন এতিয়া জিলা ডিষ্ট্ৰিক্ট নহয় ঘোষণা কৰাৰ কাৰণে, আকৌ দক্ষিণ শালমৰা মানকাছাৰ অসমৰ আটাইতকৈ সৰু জিলা হৈ পৰিলে। মাটিকালি 567 বৰ্গ কিলোমিটাৰমান হ'ব চাগে। কেপিটেল অফ মেঘালয়, মেঘালয়ৰ কেপিটেল হ'ল শ্বিলং। 8 নম্বৰ সুধিছে তেওঁ, নেইম অফ গভৰ্ণৰ অফ এছাম, অসমৰ গভৰ্ণৰ কোন, জগদীশ মুখী। চেণ্ট্ৰেল ফাইনেন্স মিনিষ্টাৰ, বন্ধুসকল মই যিমান পাৰোঁ এনচাৰবোৰ দি যাব চেষ্টা কৰিছোঁ, ফাইনেন্স মিনিষ্টাৰ অফ এছাম বুলি ক'লে অজন্তানক, আৰু ইণ্ডিয়ান হ'লে নিৰ্মলা সীতাৰমন। আৰু অসমৰ মহিলা প্ৰথম বিত্তমন্ত্ৰী অজন্তানায়ক বাইদেউ, আৰু ভাৰতৰ প্ৰথম মহিলা বিত্তমন্ত্ৰী হ'ল নিৰ্মলা সীতাৰমন। হোম মিনিষ্টাৰ অফ এছাম, হিমন্ত বিশ্ব শৰ্মা। আৰু এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন সুধিছে বন্ধুসকল, 1 মিটাৰ, হাউ মাছ ফিট, যাৰ 1 মিটাৰক ফুটলৈ কনভাৰ্ট কৰা কিমান হ'ব, 30 চেণ্টিমিটাৰ হ'ব, 30 চেণ্টি মানে 1 ফুটত কিমান থাকে, 30 চেণ্টিমিটাৰ, তেনেকৈ 1 মিটাৰত কি, 1 মিটাৰত থাকে 100 চেণ্টিমিটাৰ, কিমান হ'ব, 3 ফুট 10 চেণ্টিমিটাৰ হ'ব। 1 ফুট হাউ মাছ ইঞ্চ, আমি 1 ফুটত ইঞ্চিত নিব লাগিব, হে 12 ইঞ্চি 1 ফুট, 1 ইঞ্চিত কিমান থাকে, 1 ইঞ্চিত থাকে 2.54 চেণ্টিমিটাৰ থাকে। 1 কিলোমিটাৰ হাউ মাছ মিটাৰ, 1 কিলোমিটাৰত কিমান মিটাৰ থাকে, 1000 মিটাৰ 1 কিলোমিটাৰ, এইটো জানিব লাগিব বন্ধুসকল। খুব ইজি কুৱেশ্যন সুধিছে আৰু 8 পাছৰ কাৰণে এইটো অলপ পাজন লগাই তেওঁলোকে সুধিছে। টোটেল ব্ৰিজ অন ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰত কিমানখন ব্ৰিজ আছে বন্ধুসকল, 5খন ব্ৰিজ আছে, কি কি, শৰাইঘাটত 2খন আছে, নৰনাৰায়ণ সেতু 3খন, কুলেহমৰা 4খন, আৰু বগীবিল দলং 5খন। আৰু বন্ধুসকল ধলাশদিয়া দলংখন যিহেতু লুইত নদীৰ ওপৰত আছে, সেইটো কুৱেশ্যন মনত মন দিব লাগিব। আৰু এনেকৈ সুধিব পাৰে যে ধলাশদিয়া ব্ৰিজখন কাৰ নামত, কাৰ নামেৰে নামাংকন কৰা হৈছে, এতিয়া দত্ত ভূপেন হাজৰিকা।
লংগেজ বীচ এইখনেই হ'ব, লংগেজ বীচ থলাহদিয়া দলং। লেন্থ কিমান, দলংখনৰ লেন্থ কিমান মই অলপ আগত কৈছোঁ, 9.15 কিলোমিটাৰ। আৰু যদি এইটো মাইলত সোধে, মাইলত সুধিলে হ'ব 5.67 মাইল হ'ব। বন্ধুসকল, আৰু এজন বন্ধুৱে আমালৈ পঠিয়াইছিলে, তেওঁক বৰ বিশেষ কুৱেশ্যন সোধা নাই, আৰু তেওঁ সুধিছে 1 ফুটত কিমান মিটাৰ থাকে, আৰু সেইটোৱে কুৱেশ্যন সুধিছে, তেওঁ নাজানো বুলি ক'লে বাছ। ভাৰতৰ আৰু এজন কেণ্ডিডেটে আমালৈ পঠিয়াইছিলে, ৰাষ্ট্ৰীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত হ'ল জনগণ অধি মননায়ক, গীতটো কোনে ৰচনা কৰিছিল, ৰবীন্দ্ৰনাথ ঠাকুৰ। গীতটো প্ৰথম কেতিয়া গোৱা হৈছিল, এইটো কুৱেশ্যন হ'লে 1911 চনত কলকাতাত। জাতীয় সংগীত বুলি ক'লে ভাৰতৰ জাতীয় সংগীত, ভাৰতৰ জাতীয় গীত হ'ল বন্দে মাতৰম, আৰু অসমৰ জাতীয় সংগীত হ'ল অ মোৰ আপোনাৰ দেশ। বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে। বন্ধুসকল, যিমান পাৰোঁ যিসকল কেণ্ডিডেটে আমালৈ তেওঁলোকক সোধা কুৱেশ্যন দিছিলে, যিমান পাৰোঁ দাঙি ধৰিব চেষ্টা কৰিলোঁ, আৰু খুব কমন কুৱেশ্যন দাঙি ধৰিব চেষ্টা কৰিলোঁ। বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল পাইছে, যিমান পাৰে সিমান বন্ধুসকললৈ শ্বেয়াৰ কৰক। বৰ্তমান যদিও যথেষ্ট কেণ্ডিডেটে ফাইভা দিবলৈ বৰ্তমানো বাকী আছে। বন্ধুসকল, যিমান পাৰে সিমান বন্ধু ছাবস্ক্রাইব কৰক, আৰু অনাগত দিনত সহায় হৈ চেনেলটোৰ সৈতে জড়িত হৈ থাকক। থেংক ইউ গাইছ, ধন্যবাদ।